শৰতৰ এটি প্ৰভাতী পুৱা যেতিয়া ডাল ভৰি শেৱালিবোৰ ফুলে পথাৰৰ লখিমী ঠনধৰা সোণগুটিৰ থোকবোৰ জাৰত ঠেৰেঙা লাগে শুকুলা কুঁৱলীয়ে যেতিয়া চৌদিশে ছাতি ধৰে নিয়ৰৰ সূক্ষ্ম সদৃশ টোপালবোৰ যেতিয়া দুৱৰীৰ পৰশত বিলীন হৈ নিশেষ হৈ যাব ধৰে শীতৰ কঠোৰতাত তেতিয়া মনে কয় এয়াই শৰতৰ এটি প্ৰভাতী পুৱা। মই থমকি ৰওঁ হাড় কঁপোৱা প্ৰতিটো পুৱাত অচিন কোনোবা ঠাইত শিয়ালে শোৱা দিয়া দোকমোকালিতে জাগি গংগা চিলনীৰ মাত শুনা অনাদি অনন্ত কালৰ পৰা নিৰন্তৰ সৰুজে দিয়া আলোকত জ্যোতিষ্মান হোৱা সকলো জীৱজড়ই কয় এয়াই শৰতৰ এটি প্ৰভাতী পুৱা। মাজনিশা চন্দ্ৰমাৰ কিৰণত জ্যোতিময় ধৰা আৰু গগনৰ মোহনীয়া মায়াৰূপী প্ৰতিচ্ছবিয়ে দিনটোত কৰা হাড় ভঙা শ্ৰমৰ দূৰ কৰে খলীয়া ভাগৰ দেহ মন আৰু আত্মাই পায় শান্তি আৰু ক্লান্তি। সুগন্ধি শেৱালি বুটলি মইনাহঁতে খেলা ঘনচিৰিকাৰ পাছে পাছে আপোন পাহৰা হোৱা নিকা আকাশ মুগ্ধ হিয়া এয়া শৰতৰ এটি প্ৰভাতী পুৱা।